হেল্ল' গাইজ আজি এটা আকৌ খুব ধুনীয়া ভিডিঅ' দিবলৈ ওলাইছোঁ দেখিছে কিমান ধুনীয়াকৈ বৌদ্ধদেৱৰ মূৰ্তিটো ৰখা হৈছে এইটো বাৰু কোন জেগাত আছে আপোনালোকে কমেণ্টছ কৰি জনাব দেই সেইদিনা গানৰ শ্বুটিং কৰিছিলোঁ কলাগুৰু থিয়েটাৰৰ একচুৱেলি আৰু তাত সেই লোকেশ্যনটোতে গৈছিলোঁ কলাগুৰু থিয়েটাৰৰ গানটো কৰিবলৈ নেক্সট ডে' শ্বুটিং আছিলে আৰু আমাৰ দুদিন হৈ গৈছিলে বৰাপানীত সেইয়া সেই ফাৰ্ষ্ট ডে' শ্বুটিঙৰ ভিডিঅ' দিম বাৰু মই নেক্সট ডে'টোহে আগত দিছোঁ গতিকে খুব ধুনীয়া লোকেশ্যন দেখিছেনে ইমান ধুনীয়াকৈ বনাই থোৱা আছে বুদ্ধদেৱৰ মূৰ্তিটো আৰু এইটো কোনটো জেগাত আছে কোনটো লোকেশ্যনত আছে আপোনালোকে কমেণ্টছ কৰি জনাব দেই যদি গৈছে কোনোবা সেইটোও জনাব আৰু গানটো খুব ধুনীয়াকৈ কৰিগ্ৰাফি কৰিছে গায়ত্ৰীয়ে গায়ত্ৰী বড়ো মই দেখাম বাৰু গায়ত্ৰীৰ ক্লিপবোৰ কিন্তু আজি খালী মই বৌদ্ধদেৱৰ মূৰ্তিটোৰ কাৰণে স্পেচিয়েলি আপোনালোকলৈ ভিডিঅ'টো আগবঢ়াইছোঁ লোকেশ্যনটোৰ কাৰণেহে এইটো আমাৰ নেক্সট ডে' শ্বুট আৰু কলাগুৰ থিয়েটাৰ খুব ধুনীয়া গান এটা আৰু মানে খুব ভালো হৈছে আৰু লোকেশ্যনটো যে ইমান বেছি ধুনীয়া সেইকাৰণে মই আপোনালোকৰ ওচৰত বাৰে প্ৰতি কৈছোঁ যে মই লোকেশ্যনটোহে আজি দেখাইছোঁ বাকী শ্বুটিঙৰ বি টি এছবোৰ মই দিম বাৰু ধুনীয়াকৈ ভিডিঅ'বোৰ আছে এতিয়াও এডিটিং কৰিবলৈ সময় পোৱা নাই কিন্তু মই আগতে এইকণ দি লৈছোঁ আপোনালোকলৈ নেক্সট ডে' শ্বুটিঙৰ আমি কৰা ভিডিঅ'টো মানে খুব ধুনীয়া এটা লোকেশ্যনত আৰু বৌদ্ধদেৱৰ মানে মূৰ্তিটো ইমান ধুনীয়াকৈ বনাই থৈছে এয়া এইফালে আছে শৰ্মিষ্ঠা আৰু বক্সিদা আৰু আছিলে চুকুমাৰ দা আছিলে গতিকে সেইখিনি ভিডিঅ' দেখাম কিন্তু এই অকণ মই শ্বৰ্টকৈ আপোনালোকলৈ পাৰ্ট ওৱান হিচাপে আপোনালোকলৈ আগবঢ়াইছোঁ আৰু মই গোটেই আমাৰ শ্বুটিঙৰ ভিডিঅ'খিনি মই নেক্সট ভিডিঅ'ত দিম ফাৰ্ষ্ট ডে' ছেকেণ্ড ডে' দুইটা মিলাই পেলাই দিম কিন্তু এইটো অকল আপোনালোকক মই খালী জাষ্ট লোকেশ্যনটোহে দেখাইছোঁ আমি খুব ধুনীয়া লোকেশ্যন তাত যে কাম কৰিছিলোঁ সেয়াই গায়ত্ৰী ছাতি লৈ থকাজনী আৰু আমি দেখাম বিপুলে কেমেৰা কৰিছেহে বিপুল আৰু মই মেকআপ কৰিছিলোঁ গতিকে আপোনালোকলৈ মই খুব ধুনীয়া লোকেশ্যন এটাহে আগবঢ়াইছোঁ যদি অহা নাই ইয়ালৈ আহিব কেতিয়াবা বিৰাট ধুনীয়া লাগে গৈ আৰু আমি তাতে শ্বুটিং কৰিলোঁ আৰু বিৰাট ভাল লগা মানে আৰু বহুত ওপৰত আছে বৌদ্ধদেৱৰ মূৰ্তিটো গতিকে কিমান দূৰ কেমেৰাই কেপচাৰ কৰিব পাৰিছোঁ নাজানো গতিকে যিখিনি পাৰিছোঁ আপোনালোকলৈ আগবঢ়াই দিছোঁ ধুনীয়াকৈ দেখিছেনে ইমান ধুনীয়াকৈ বতাহ মাৰি আছে আৰু গোটেই মানে জেগাটো দেখিছেনে আমি বহুত ওপৰত আছোঁ তাৰ পৰা কিন্তু তললৈকে দেখা পাই আছে বিৰাট ধুনীয়া আৰু বৌদ্ধদেৱৰ মূৰ্তিটো খুব ধুনীয়াকৈ বগাকৈ ৰাখিছে ইমান বেছি ধুনীয়া লগা নহয় মানে আৰু সেই স্কাইখনৰ সৈতে ইমান বেছি ধুনীয়া লাগিছে গতিকে সেইকাৰণে আপোনালোকলৈ মই ভিডিঅ'টো এনেকৈ আগবঢ়াই দিছোঁ আজি আৰু খুব ধুনীয়া গান আপোনালোকৰ মাজলৈ আহি আছে মই দেখাই আছোঁ বাৰু দেখাম আৰু গানটোতো আপোনালোকে গমেই পাব ৰিলিজৰ দিনাও মই ভিডিঅ' দিম কিন্তু শ্বুটিঙৰো ভিডিঅ' আপোনালোকলৈ আগবঢ়াম আৰু বৰাপানী ভিডিঅ'বোৰ আগবঢ়াবলৈ আছে এয়া কিছুমান চটৰ অকণ অকণমান মই সেই জেগাটোত হোৱা অকণ অকণ শ্বট লগাই দিছোঁ গতিকে আপোনালোকক দেখাইছোঁ দেখিছেনে ইমান ধুনীয়া বেছি ধুনীয়া মানে আৰু লোকেশ্যনটো খালী আপোনালোকে ক'ব এইটো কোন জেগাত আছে আৰু কেনেকুৱা পাইছে লোকেশ্যন দেখিছেনে বৌদ্ধদেৱৰ মূৰ্তিটো লক্ষ্য কৰকচোন আকাশত যেন লাগি আছেগৈ তেনেকুৱা লাগিছে একদম দেখিছেনে যোনে বনাইছে মানে ইমান বেছি ধুনীয়াকৈ যে বনাইছে সঁচাকৈ ভগৱানে যে তেওঁক ইমান ধুনীয়া এটা মানে কলা দিছে তেওঁক কৰিব পৰা এটা শক্তি দিছে ইমান ধুনীয়াকৈ ভাবিব পৰা মূৰ্তিটো বনাব পৰা তেওঁক চেলুট জনাইছোঁ যোনে এই বুদ্ধদেৱৰ মূৰ্তিটো বনাইছে মানে তেওঁ বিৰাট ভাল আৰু ভগৱান নিচিনা মানুহ ভগৱানেহে ভগৱান বনাব পাৰে তেনেকুৱা কথা এটা গতিকে ইমান ধুনীয়াকৈ বনাইছে গতিকে সকলোকে ধন্য